WFIৰ মুৰব্বী বৃষভূষণক নিলম্বিত কৰক। মহিলা খেলুৱৈক যৌন নিৰ্যাতন চলাই বৃষভূষণে। আমাৰ জীৱনৰ প্ৰতিও ভাবুকিৰ সৃষ্টি কৰিছে বৃষভূষণে। ভাৰতীয় মল্লযুঁজাৰু সংঘ অৰ্থাৎ WFIৰ মুৰব্বী তথা বিজেপি সাংসদ বৃষভূষণ চৰণ সিঙৰ বিৰুদ্ধে এই অভিযোগ উত্থাপন কৰি শুকুৰবাৰে তৃতীয় দিনাও প্ৰতিবাদ অব্যাহত ৰাখে দেশৰ শীৰ্ষ মল্লযুঁজাৰুসকলে। দিল্লীৰ যন্তৰ মন্তৰত প্ৰতিবাদ সাব্যস্ত কৰি অলিম্পিয়ান মল্লযুঁজাৰু বজৰং পুনিয়া, সাক্ষী মালিককে ধৰি 200+ খেলুৱৈয়ে বৃষভূষণক শীঘ্ৰেই নিলম্বিত কৰিবলৈ দাবী জনায়। মল্লযুঁজাৰুসকলৰ স্পষ্ট অভিযোগ, WFIৰ মুৰব্বী বৃষভূষণে দীৰ্ঘদিনে যৌন নিৰ্যাতন চলাই আহিছে মহিলা খেলুৱৈসকলক। আখাৰীৰ মল্লযুঁজাৰু ভিপেশ ফোগাটেই প্ৰথমে এই অভিযোগ উত্থাপন কৰে বৃষভূষণৰ বিৰুদ্ধে। টকিঅ' অলিম্পিকত পদক জয়া ব্যৰ্থ হোৱাৰ পিছতেই বৃষভূষণে তেওঁক মানসিক নিৰ্যাতন চলোৱা বুলি অভিযোগ কৰে ভিনেশে। আন এক খেলুৱৈয়েও বৃষভূষণৰ বিৰুদ্ধে উত্থাপন কৰে যৌন নিৰ্যাতনৰ অভিযোগ। WFIৰ মুৰব্বী বৃষভূষণৰ তাৎক্ষণিক নিলম্বনৰ দাবীত খেলুৱৈসকলে ইতিমধ্যে আলোচনাত মিলিত হৈছে কেন্দ্ৰীয় ক্ৰীড়ামন্ত্ৰীৰ সৈতে। WFIক নতুনকৈ গঠন কৰাৰ দাবীত ভাৰতীয় অলিম্পিক সন্থালৈও পত্ৰ প্ৰেৰণ কৰিছে মল্লযুঁজাৰুসকলে। ইপিনে WFIৰ মুৰব্বী বৃষভূষণে খেলুৱৈসকলৰ সকলো অভিযোগ একেমুখে অস্বীকাৰ কৰে। তেওঁৰ মতে এই সকলো অভিযোগ ভিত্তিহীন। কোনো কাৰণতে পদত্যাগ নকৰে বৃষভূষণে। খেলুৱৈসকলক পুনৰ সকীয় নিদি বৃষভূষণে কয়, মই মুখ খুলিলে চুনামি হ'ব, মই ৰাইজৰ দ্বাৰা নিৰ্বাচিত প্ৰতিনিধি। কেন্দ্ৰীয় ক্ৰীড়া মন্ত্ৰালয়ে এই সম্পৰ্কত WFIৰ পৰাও স্পষ্টীকৰণ বিচাৰিছে। স্পষ্টীকৰণ নিৰ্ধাৰিত সময়ত নিদিলে WFIৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱা হ'ব বুলিও সকীয়াই দিয়ে ক্ৰীড়া মন্ত্ৰালয়ে। নেশ্যনেল ডেস্ক ৰিপৰ্ট, NK TV।